নমস্কাৰ প্ৰিয় দৰ্শক, এতিয়া চৌদিশে দুৰ্গা পূজাৰ উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটীৰ গীতানগৰ খেলপথাৰত। গীতানগৰ খেলপথাৰত দেখিবলৈ পোৱা গৈছে খুব আটক ধুনীয়াকৈ পূজা মণ্ডপ সজাই পৰাই তুলিছে। মহানগৰীৰ প্ৰান্তে প্ৰান্তে যিহেতু আটক ধুনীয়াকৈ পূজা মণ্ডপসমূহ তৈয়াৰ কৰা হয়, ঠিক ব্যতিক্ৰম নহয় গীতানগৰ সাৰ্বজনীন দুৰ্গা পূজা। আৰু এই বৰ্ষত ৪৯ সংখ্যক বৰ্ষত ভৰি দিছে আৰু পূজা সমিতিৰ মোৰ সৈতে ব্যক্তি উপস্থিত আছে, তেখেতৰ সৈতে আমি কথা পাতিম। দাদা, কেনেধৰণৰ প্ৰস্তুতি চলিছে আপোনালোকৰ ইয়াত? কিমান বাজেটৰ? 30 লাখ টকাৰ বাজেট। 30 লাখ টকাৰ বাজেট। আপোনালোকৰ এই থিমটো কেনেধৰণৰ? থিমটো হৈছে এটা ললিতা মেহেল বুলি মাইছৰৰ এটা পেলেচ আছে, সেই পেলেচৰ আৰ্হিতে বনোৱা হৈছে। হয়, আৰু যিহেতু প্ৰত্যেক বৰ্ষতে আপোনালোকে বেলেগ বেলেগ থিম লৈ আপোনালোকে বনায়, আৰু কেনেধৰণৰ এইবাৰ কি কয় ভক্তৰ সংখ্যা কেনেধৰণৰ আশা কৰিছে? ভক্তৰ সংখ্যা, বতৰটো যদি ভালে থাকে, বতৰে যদি কোনো বিধি পথালি নিদিয়ে, তেনেহ'লে অসংখ্য 5-6 লাখ ভক্ত আহে তিনিদিন মিলি। এইবাৰো সেইটোৱে আশা কৰিছোঁ, তাতকৈ বেছিহে আশা কৰিছোঁ। চাওঁ কি হয়, যদিহে বৰষুণ বতৰ যদি চাথ দিয়ে বা মায়ে যদি চাথ দিয়ে। আৰু কিমান দিনীয়া, কিমান দিন সময় লাগিল আপোনালোকৰ তৈয়াৰ? 9 তাৰিখৰ পৰা আমি অপেনিং, কাইলৈৰ পৰাই অপেনিং হ'ব, কাইলৈৰ পৰা 13 তাৰিখলৈ। মণ্ডপটো তৈয়াৰ কৰোঁতে কিমান দিন? মণ্ডপটো তৈয়াৰ কৰোঁতে প্ৰায় 45 দিনমান সময় লাগিল। 45 দিনমান সময়। কাৰিকৰবিলাক? কাৰিকৰ পৰা চব লোকেল, আমাৰ ইয়াত থলুৱা কাৰিকৰ। হয়, খুব সুন্দৰকৈ আচলতে তৈয়াৰ কৰিছে। এনেই দেখিবলৈ পোৱা যায় বাহিৰৰ কাৰিকৰ আহে কলকাতাৰ পৰা আহে। আমি একচুৱেলি প্ৰতি কিছু বছৰৰ পৰা আমি লোকেল থলুৱা কাৰিকৰক দিয়েই কামটো কৰাই আছোঁ, মানে কলকাতাৰ কাৰিকৰ বাদ দি চাওঁ আমি যিমান দূৰ পাওঁ। এজেটি অকণমান কিবা কিবি ভুল হয় সিহঁতৰ, কেলকাতাৰ লগত অলপ মানে হেৰি হয়, তথাপিও এজেটি মানে আমাৰ যিখিনি থলুৱা কাৰিকৰ আজিকালি মানে কেলকাতাকো পিছ পেলাব পৰা হৈছে। হয়, আৰু বহুত বহুত ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিয়াৰ বাবে। প্ৰিয় দৰ্শক, এইদৰে আপোনালোকক দেখুৱাইছোঁ গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে দুৰ্গা পূজাৰ উৎসাহ দেখিবলৈ পোৱা গৈছে সমগ্ৰ ৰাজ্যতে। আৰু যিহেতু গীতানগৰৰ পৰা আপোনালোকক আজি পৰিৱেশ দেখুৱালোঁ, খুব সুন্দৰকৈ পূজা মণ্ডপ সাজি উলিয়াইছে।